নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ আমাৰ টেকনিকেল বাতৰি এটা নতুন এপিচ'ডলৈ। এই ভিডিঅ'টোত আমি এটা নতুন ট্ৰিকৰ কথা শিকিম, যিটো ট্ৰিকৰ দ্বাৰা আপোনালোকে ফ্ৰী, মানে একদম ফ্ৰী, একো এটকাও নিদিয়াকৈ আপোনালোকে পাবজিৰ পৰা UMP 9ৰ এটা গ্ৰীণ স্কিন কিনিব পাৰিব। এই ট্ৰিকটো বলক আৰম্ভ কৰোঁ। একচুৱেলি এই ট্ৰিকটো মই ইনষ্টেণ্ট এতিয়া গম পাইছোঁ আৰু মই বৰ্তমান ঘৰতো নাই আৰু মই য'ত আছোঁ মানে ত'ত নেটৰ কানেকশ্যনটো একদমেই শ্ল' আৰু মই গম পাইছোঁ যদি আপোনালোকক ক'বই লাগিব, কাৰণ আপোনালোকক নকৈ মোক কম কাক। গতিকে মই এইমাত্ৰ অলপ আগত গম পাইছোঁ কথাটো আৰু মই ভিডিঅ'টো বনাইছোঁ এতিয়া। চবতকৈ প্ৰথম এই বস্তুটোৰ কাৰণে চবতকৈ প্ৰথমে আপোনালোকৰ লাগিব এটা VPN, যিটো মই ইয়াত ইউজ কৰিছোঁ FlyVPN। দেখা পাইছে এইটো আপুনি প্লে ষ্টোৰত চাৰ্চ কৰিলে FlyVPN বুলি চাৰ্চ কৰিব, তেতিয়া ওলাই যাব। এইটো ইনষ্টল কৰি ল'ব, ইনষ্টল কৰাৰ পিছত এইটো অ'পেন কৰি ল'ব। অ'পেন কৰিব পিছত ইয়াত যোনটো ছাৰ্ভাৰ পাব, এই ছাৰ্ভাৰটো লগাব থাইলেণ্ড। থাইলেণ্ড লগোৱাৰ পিছত জাষ্ট আপুনি এটা কথা মন কৰিব, মানে আপোনাৰ যোনটো মোবাইলৰ লোকেশ্যন, সেই লোকেশ্যন এক্সেছটো অফ কৰি ৰাখিব লাগিব, নহ'লে হয়তো আপোনাৰ পাবজিয়ে মানে বেন কৰিব পাৰে। গতিকে লোকেশ্যন এক্সেছটো আমি অফ কৰি ৰাখিছোঁ যাতে আমাৰ কোনো ধৰা নপৰোঁ, আমাৰ লোকেশ্যনটো তেওঁলোকে ট্ৰেক কৰিব নোৱাৰে। মানে আপুনি ধৰি লওক এতিয়াতো আমি ইণ্ডিয়াত আছোঁ ন, ইণ্ডিয়া আছামত আছোঁ, ধৰি লওক সিহঁতি পাবজি ভাবিব কি আমি আজি থাইলেণ্ড গৈছোঁ, তাত গৈ মেলি খেলিছোঁ যেন ভাবিব। কিন্তু যদি লোকেশ্যনটো আপোনাৰ এক্সিছ থাকে তেতিয়া গম পাব যে আপুনি অসমৰ পৰাই ট্ৰেক কৰি আছে থাইলেণ্ডত, গতিকে এইটো ইলিগেল কাম হৈ যাব। গতিকে লোকেশ্যন মাৰ্কটো একদম ইম্পৰ্টেণ্ট কথাটো অফ কৰি ৰাখিব, তাৰপিছত পাবজিটো অ'পেন কৰিব। অপেন হ'বলৈ অলপ টাইম লাগিবই, কাৰণ যিহেতু আপোনালোকে VPN ইউজ কৰিছে আৰু মোৰতো বেছিকেই টাইম লাগিব, কাৰণ মই এতিয়া আছোঁ এটা বেলেগ জেগাত, কাৰণ মোৰ ঘৰত নাই আৰু নেটৰ স্পীডটো বহুত শ্ল', এতিয়া কিমান সময় লাগে মই যিমান সময় লাগে আপোনালোকক দেখাই আছোঁ আৰু চাওক ভৱিষ্যত মই আপোনালোক নিজে লাইভ বাই কৰি দেখাম। হয় দেখিছে, এইটো প্ৰায় খুলিছে আৰু ময়ো বহুত ব্যস্তৰ মাজত আপোনালোকৰ কাৰণে ভিডিঅ'টো বনাই দিছোঁ। গতিকে যদি ভাল লাগে তেতিয়া লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাৰিব, আমাৰ চেনেলটো এনেকুৱা ভিডিঅ'ৰ কাৰণে ছাবস্ক্ৰাইবো কৰিব। এতিয়া দেখিছে এইটো অফাৰ যোনটো ইয়াত আহিছে লিমিটেড টাইম চব, এইটো অলৰেডি আমাৰ ইণ্ডিয়াত নাই কিন্তু থাইলেণ্ডত আছে। এতিয়া আমি বুজি পাই গ'লোঁ এইটো থাইলেণ্ডৰ ছাৰ্ভাৰ, আৰু ওপৰত দেখাই থাকিব VPN কানেক্টেড বুলি, ওপৰত দেখা পাইছে VPN কানেক্টেড। আৰু এইটো আমি ক্লজ কৰি দিছোঁ, দিছে ছাৰ্ভাৰ নট ৰেছপন্স, মানে বেছি নেটটো পোৱা নাই, আমি ডাইৰেক্ট শ্বপত যাম। দেখা পাইছে আখৰবোৰ অলপ চাইনিজ টাইপ, জাপানিজ টাইপ তেনেকুৱা আহিছে, মই কি আখৰ একচুৱেলি মই নাজানো, ওপৰত আহি আছে দেখা পাইছে। তাৰপৰা তলত যাব, সময়টো ল'বই উপায় নাই, এতিয়া ছাৰ্ভাৰ আহি গ'ল। চক বুম গাইজ, মানে এতিয়া আপোনালোকে দেখা পাইছে UMP 9ৰ এটা স্কিন যিটো অনলি 78 চিলভাৰ ফ্ৰেগমেণ্টত দি আছে। এইটো আপোনালোকে কিনিব পাৰে, আৰামত কিনিব পাৰে, যাৰ যাৰ আছে এইটো বস্তু আৰামত কিনিব পাৰে, এইটো পাৰ্মানেণ্টো পাৰিব কিনিবলৈ, মাত্ৰ 672 চিলভাৰ ফ্ৰেগমেণ্ট। ইমান কমত আপুনি ক'ত কিনিব পাৰে, আপুনি UC লগাই কৰি লাগিব চিলভাৰ ফ্ৰেগমেণ্টত কিমান কম দি আছে, এইটো আপুনি নিজে চাওক। আৰু এতিয়া মই এইটো বাই কৰি দেখাম আপোনালোকক, এইটো মই আপোনালোকৰ আগত বাই কৰি দেখাম। ছাৰ্ভাৰটো একচুৱেলি মই থাইলেণ্ড লগাই থৈছোঁ কাৰণে নেটটো অহা নাই, ঠিক আছে এইটো আমি এতিয়া বাই কৰিম, জাষ্ট পাৰ্চেছ কৰিম। আপোনালোকৰ চকুৰ আগত মই পাৰ্চেছ কৰিছোঁ, লডিং হৈ আছে। নাই নেটৱৰ্ক প্ৰব্লেম, নেটৱৰ্ক নাই, মোৰ পাৰ্চেচ হৈ গৈছে, চিলভাৰ ফ্ৰেগমেণ্ট গায়ব হৈ গৈছে। আকৌ পুনৰবাৰ ৰিডিং অপশ্যনত যাম, চেক কৰিম
এইটো অন দেখাইছে, আপোনালোকে দেখিছে বুম গাইজ, এইটো মোৰ অন বিল দেখাইছে কাৰণ মই এইটো লৈ লৈছোঁ। এতিয়া আমি এইটোৱে বুজি পাইছোঁ যে এইটো মোৰ ওচৰত আহি পৰিছে। এতিয়া আমি চেক কৰিম ইয়াত, ঠিক আছে, এইটো মই ভিপিএনটো এতিয়া ক্লজ কৰি দিম। ক্লজ কৰি এবাৰ চেক কৰি ল'ম আহিব নাহে। আমি পুনৰ ভিপিএনত যাম, ভিপিএনটো আমি ডিছকানেক্টেড কৰি দিম। ভিপিএন আমাৰ ডিছকানেক্টেড হৈ গৈছে। আমি পুনৰ পাবজি খুলিম, চাম আমাৰ বস্তুটো ফ্ৰীত আমি পালোঁ নাই। এতিয়া আমি পুনৰ ইণ্ডিয়ান ছাৰ্ভাৰলৈ গুচি আহিলোঁ। ইণ্ডিয়ান ছাৰ্ভাৰত আহিলেও মই যোন জেগাৰ জেগাত আছোঁ, জেগাটুকুৰা নেটৰ প্ৰব্লেম বহুত বেছি, আৰু সেইটো কাৰণে মই এইকেইদিন ধৰি পাবজি খেলিবই পৰা নাই। কিন্তু মই ৰ'ব নোৱাৰোঁ কাৰণ আপোনালোকক ভিডিঅ' মই দিবই লাগিব। চ' মই আজি ইনষ্টেণ্ট ভিডিঅ'টো বনাই দিছোঁ। পাবজি অ'পেন হৈ গৈছে দেখাইছে। ইণ্ডিয়ান দেখিছে, ইণ্ডিয়া বাউন্স চেলেঞ্জ আহি গৈছে, মানে ইণ্ডিয়া ছাৰ্ভাৰ লাগি গৈছে। আৰু মই ইনভেণ্টৰী গৈছোঁ, দেখিছে বুম গাইজ, আমি স্কিন অলৰেডি আমাৰ পাৰ্চেছ হৈ গৈছে। গতিকে আপোনালোকে নিজেও ট্ৰাই কৰক এই ট্ৰিকটো, আৰু মোক কওক আপোনালোকে ট্ৰাই কৰিব পাৰিলে নাই। আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহিব, আৰু এনেকুৱা ভিডিঅ'ৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।